So finally মই এটা আকো পুনৰ নতুন ভিডিও লৈ আপোনালোকৰ মাজলৈ আহিছো আৰু ভিডিওটো আপোনালোকে হেকলকে চাব বুলি আখা কৰিলো সো বলকছন আজি মোৰ লগত মই ফালে যাও মই কম বাৰু কলে যাও সো গৈ থাককছন মোৰ লগত একি ললু ধৰিব পাৰিছেনে চিকেন ললু অলপ সো নেক্সট ইয়াত অলপ বজাৰ কৰিলো বাকি সো ঘৰাহি গলো আৰু এটো এটা মোৰ হাতত দেখি স্পেশাল কেক আৰু কেকটো কাৰ কাৰণে মই এতিয়া আপোনালোকক নকও সো পিছত আপোনালোকে দেখিব তো ঠিক আছে বজাৰ কৰি আহি এয়া সবজি কটাত লাগিছো তেতিয়া হলে আপোনালোকে গম পাইছে সাকে মোৰ ভাইটি নয়নৰ আজি বার্থডে হ্যাপি বার্থডে টু ইউ ফয়ো ফয়ো মিগা ফয়ো ম্যাস ইউ সো এহতক চক এহত মোৰ খুড়া ছোৱালী হয় দুইগৰাকী সো এহতক খাওঁতে ভালকৈ সকলোৱে লৈ পেলালে মানে Yeah.
মই বেছিকৈ ইমান ক'বলৈ পোৱা নাই, অলপমান ভিডিঅ' কৰিলোঁ আৰু সৰু সুৰাকৈ ব্লগ এটাৰ কাৰণে। গম পালে চাগে মোৰ পোৱালি ভাইটি বাৰ্থডে আছিলে, চ' এতিয়া মানুহবোৰ আহি আছিলে, এতিয়া শেষ হৈছেগৈ আৰু কোনো নাই চাগে আহিবলৈ। চ' আমি কি কৰিছোঁ, সি গিফ্টবোৰ উলিয়াইছে, তাৰ গিফ্টবোৰ খোলে বোলে, চ' মই আপোনালোককো দেখাওঁ তাৰনো কি কি গিফ্ট উঠিলে। চ' ঠিক আছে, চাওঁ আহক আমাৰ গিফ্টখিনি। আৰু এয়া আছে, আমি এতিয়া চাম কি ক'ত কি কি আছে। অ'কে, এই আমাৰ টুকু আহি গৈছে গিফ্ট চাবলৈ, আৰু পিছা আছে, পঢ়ি থকা ল'ৰা, গতিকে সকলোৱে পঢ়াৰ যিখিনি দৰকাৰী বস্তু তেনেকুৱা বস্তুবোৰে গিফ্ট দিছে, তাক খুব ধুনীয়া বস্তু গিফ্ট দিছে, কিতাপ বহী কলম এইবোৰে দিছে। তো সকলোকে থেংক ইউ দিছোঁ, সকলোৱে বাৰ্থডেলৈ অহাৰ কাৰণে চবকে থেংক ইউ দিছোঁ, দিনটাৰ দিনটো স্পেচিয়েল কৰি তোলাৰ কাৰণে। অকণমান সময় কাৰণতে মানে খুব ধুনীয়াকৈ গ'ল, চ' থেংক ইউ।